যোগী খোপাত বিধ্বংসী অগ্নিকাণ্ড। যোগী খোপাৰ পাল্লিৰ তল চেদামাৰী গাঁৱত সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা। হাছেম আলী নামৰ লোক এজনৰ বাসগৃহত সংঘটিত হয় অগ্নিকাণ্ড। অগ্নিকাণ্ডটোত পৰিয়ালটোৰ এটি বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত। অগ্নিকাণ্ডত বিস্ফোৰণ হয় ঘৰুৱা চিলিণ্ডাৰ। অগ্নিকাণ্ডত ভস্মীভূত হয় নগদ ধনৰ লগতে প্ৰয়োজনীয় নথি পত্ৰ আচবাব। যোগীসোপা আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীৰ দুখন বাহন উপস্থিত হৈ অগ্নিকাণ্ডৰ জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। অগ্নিকাণ্ডত কোনো লোক হতাহত হোৱা নাই। অগ্নিকাণ্ডত প্ৰায় 4,00,000 টকাৰ ক্ষতিসাধন হোৱা বুলি পৰিয়ালৰ লোকে জনাইছে। আৰু খানি কাই গৈ আহিছে, দেহে যে গড়ে চাম দিয়ে আৰু দেহে যে গড়ে চিলিঙা হাতে বাটামে হাতে আগুন ধৰছে। অভি দৌৰি আহিছে যে এইবাৰ মানুহটো কোনে নাই আৰু কৈছে মই নান মা বাইদেউ তেনে তোমাৰ গড়ে আগুন ধৰছে, আল্লাহ গড়ে আগুন ধৰছে। সেই সময় দেহি যে মেচালৰে এই জেগাতে আমি যেখানে খাৰা ৰৈছোঁ এই জেগাতে খাৰা ৰৈছে, কৈ পোলাহান নে তাত্তাৰি বাইৰে যাওঁ গ তাত্তাৰি বাচাওঁ, পোলাহান বাচাওঁ। বস্তু ওলাব পৰা নাই, চব কৰি চাৰকাৰ হৈ গৈছে, মানুহৰ ক্ষতি হোৱা নাই, মানুহবিলাক ওলাই আছে, একটা ওলাব পৰা নাই, ঘৰে একটাই। পিছৰ মানুহ আহিছে, পানীৰ গাড়ী আহিছে, আহি অনা যায় জুইটি অলপ নিবেছে, নিবাৰ পিছতে মানুহ বহুত মানুহ। যোগীখোপাৰ পৰা জাহিৰুল ইছলামৰ ৰিপৰ্ট, এনি ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স, তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বোজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।